মেকিং কৰি ব্ৰেকিং নহয় নহয় খবৰৰ নামত অযথা চিঞৰ বাখৰ ৰাজনীতি সমাজ সাহিত্য সংস্কৃতি উন্নয়ন দুৰ্নীতি ভ্ৰষ্টাচাৰ কেলেংকাৰীৰ খবৰ দিওঁ বৰপেটা জিলাৰ সৰু ক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত কুৰিহা গাঁৱৰ ফৰহাত মল্লিকৰ দুজন সন্তান আব্দুল আনচাৰীৰ মল্লিক বয়স 7 বছৰ আৰু ফাতেমা ইয়াছমিনৰ বয়স 4 বছৰ নিষ্পাপ শিশু পানীত বুৰ গৈ বিয়লি 4 বজাত মৃত্যু কাকালি লয়। ফৰহাত মল্লিক আৰু কদভানু বেগমৰ একমাত্ৰ সন্তান দুজন হেৰুৱাই পৰিয়ালৰ লগতে অঞ্চলবাসী ম্ৰিয়মান হৈ পৰিছে। কোনে বুজিব সাধাৰণ ৰাইজৰ দুখ? চৰকাৰ তথা প্ৰশাসনে জবাব দিব পাৰিবনে? অনাগত সময় তেনেকুৱা নিষ্পাপ শিশু আৰু কিমান হেৰুৱাব লাগিব? আজি প্ৰায় 2 মাহ অতিবাহিত হ'ল ভূটান চৰকাৰে কুৰিচু নদীত সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ গইনা লৈ যেতিয়াই তেতিয়াই পানী এৰি নামনি অসমৰ ৰাইজক বানপানীৰে উপচাই জলাকলা দেখুৱাইছে। দুখজনক কথা হৈছে যে বানপানীৰ ফলত আজি কুৰিহা গাঁৱৰ ফৰহাত মল্লিকৰ দুজনী ল'ৰা ছোৱালী বানপানীত মৃত্যুবৰণ কৰিবলগীয়া হ'ল, যাৰ ফলত এই অঞ্চলৰ অঞ্চলবাসীয়ে এটা শোকৰ ছাঁ পৰিছে। আৰু মই বৰপেটা জিলা অঞ্চলৰ ফালৰ পৰাও মৃত ব্যক্তিক আপোনাৰ সদগতি কামনা কৰিছোঁ, লগতে এই পৰিয়ালক দুখ সমবেদনা জনাইছোঁ। লগতে মই চৰকাৰক আহ্বান জনাওঁ যে বানপানীৰ ফলত যিহেতু মৃত্যু বৰণ কৰিবলগীয়া হৈছে, চৰকাৰে এই পৰিয়ালৰ ক্ষতিপূৰণ দিয়াৰ আহ্বান জনাইছোঁ। কয়াকুচিৰ পৰা মনমোল ফুকনৰ ৰিপৰ্ট, নামনি অসম নিউজ।